নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ SBIত খালী হোৱা প্ৰবেশনাৰী অফিচাৰ পদৰ সম্পৰ্কত। ইতিমধ্যে SBIয়ে প্ৰবেশনাৰী অফিচাৰ পদৰ বাবে অনলাইন আৰম্ভ কৰিছে। এতিয়া এই অনলাইন কোন তাৰিখৰ পৰা হ'ব আৰু কোনে কোনে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব আৰু আবেদন প্ৰক্ৰিয়াটো কেনেকুৱা তাৰ লগতে সিলেকশ্যন প্ৰচেছ কেনেকুৱা সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। SBI প্ৰবেশনাৰী অফিচাৰ পদৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে 22/9/2022 পৰা আৰু অন্তিম তাৰিখ হ'ব 12/10/2022। এইখন হ'ল SBI অফিচিয়েল যিখন নটিফিকেশ্যন, এই নটিফিকেশ্যন ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। নটিফিকেশ্যনখনৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দিম। লগতে আজি অলপ দিনৰ আগতে SBI ক্লাৰ্কৰ বহুতো পোষ্ট খালী হৈছে, সেই ডেছক্ৰিপশ্যন বক্সত মই লিংক দিম, আপোনালোকে তাত গৈ পেলাই SBI ক্লাৰ্কৰ পদৰ বাবেও আবেদন কৰিব পাৰে। প্ৰবেশনাৰী অফিচাৰ পদৰ বাবে অনলাইন আৰম্ভ হৈছে 22/9/2022 পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 12/10/2022। পে'মেণ্ট অফ এপ্লিকেশ্যন ফিজ 22/9/2022 to 12/10/2022 অৰ্থাৎ 22/9 পৰা 12/10/2022 ভিতৰতে আপোনালোকে ফিজো দিব লাগিব। আৰু ডাউনলোড অফ প্ৰিলিমিনেৰী এক্সামিনেশ্যন কল লেটাৰ্ছ, আপোনালোকে প্ৰিলিমিনেৰী এক্সামৰ বাবে কল লেটাৰ্ছখন ডাউনলোড কৰিব পাৰিব ডিচেম্বৰৰ প্ৰথম বা দ্বিতীয় সপ্তাহত। এতিয়া যিহেতু PO প্ৰবেশনাৰী অফিচাৰ পদৰ বাবে সিলেকশ্যন প্ৰক্ৰিয়াটো 3টা ফেজত হয়। প্ৰথম ফেজটোত চাওক অনলাইন প্ৰিলিমিনেৰী এক্সামিনেশ্যন হ'ব। এতিয়া অনলাইন আপোনালোকৰ ফাৰ্ষ্ট ফেজৰ অনলাইন মানে প্ৰিলিমিনেৰী এক্সাম আপোনালোকৰ হোৱাৰ সম্ভাৱনা আছে 17, 18, 19, 20 ডিচেম্বৰ অৰ্থাৎ 2022 চনৰ 17, 18, 19, 20 এই তাৰিখৰ ভিতৰতে আপোনালোকৰ কি হ'ব প্ৰিলিমিনেৰী এক্সাম হ'ব। আৰু ডিক্লেৰেশ্যন অফ ৰিজাল্ট অফ প্ৰিলিমিনেৰী এক্সামিনেশ্যনৰ ৰিজাল্ট ডিচেম্বৰ জানুৱাৰীৰ ভিতৰতে দিব, জানুৱাৰী 23 মন কৰিব। আৰু ডাউনলোড অফ মেইন এক্সামিনেশ্যন কল লেটাৰ, মেইনৰ বাবে আপোনালোকৰ ফেব্ৰুৱাৰী জানুৱাৰীত কল লেটাৰ আহিব। নেক্সট আহিলে ফেজ 2, ফেজ 2ত অনলাইন মেইন এক্সামিনেশ্যন হ'ব জানুৱাৰী 23 বা ফেব্ৰুৱাৰী 23 মানে 2023 জানুৱাৰী ফেব্ৰুৱাৰীতে আপোনালোকৰ মেইন এক্সাম হ'ব। আৰু ডিক্লেৰেশ্যন অফ ৰিজাল্ট মেইন এক্সামিনেশ্যন ফেব্ৰুৱাৰীত মেইন এক্সামিনেশ্যনৰ ৰিজাল্ট দিব। ডাউনলোড অফ ফেজ 3 কল লেটাৰ, ফেজ 3ৰ বাবে আপোনালোকৰ কল লেটাৰ ফেব্ৰুৱাৰী মাহত আহিব 2023ত। আৰু আপোনালোকৰ সাইক্ৰমেট্ৰিক টেষ্ট হ'ব ফেব্ৰুৱাৰী মাৰ্চত সেইটো হ'ব। আৰু ইণ্টাৰভিউ এণ্ড গ্ৰুপ ডিছকাশ্যন এই ফেজ 3ত এই গোটেইকেইটা থাকিব। গতিকে ফেজ 3ত ফেব্ৰুৱাৰী মাৰ্চত আপোনালোকৰ ফেজ 3ৰ এক্সাম হ'ব। এতিয়া ডিক্লেৰেশ্যন অফ ফাইনেল ৰিজাল্ট মানে আপোনালোকে 2023 মাৰ্চত পাই যাব। এতিয়া প্ৰি এক্সামিনেশ্যন ট্ৰেইনিং ফৰ SC, ST, ৰিলিজিয়াছ মাইনৰিটি কমিউনিটি কেণ্ডিডেটছ, এইটো মন কৰক প্ৰি এক্সামিনেশ্যন ট্ৰেইনিং SC, ST আৰু ৰিলিজিয়াছ মাইনৰিটি কমিউনিটিৰ বাবে প্ৰি এক্সামিনেশ্যন ট্ৰেইনিং এটা থাকে। এই ট্ৰেইনিংটোৰ বাবে আপোনালোকে কল লেটাৰ্ছ ফাৰ্ষ্ট ছেকেণ্ড উইক অফ নৱেম্বৰৰ ফাৰ্ষ্ট ছেকেণ্ড উইকত আপোনালোকে কল লেটাৰ কি কৰিব পাৰে ডাউনলোড কৰিব পাৰে। কণ্ডাক্ট অফ প্ৰি এক্সামিনেশ্যন ট্ৰেইনিং নৱেম্বৰ 2022 ডিচেম্বৰ 2022 এইখিনি গুৰুত্বপূৰ্ণ, আপোনালোকে মন কৰিব। তাৰপিছতে চাওক আপোনালোকে এই সম্পূৰ্ণ তথ্যখিনি চাবলৈ বিশেষভাৱে যিটো ৱেবছাইট আছে বেংকৰ যি ৱেবছাইট সেই ৱেবছাইটত গৈ চাব পাৰে। এইটো ৱেবছাইট চাওক https://bank.sbi-careers, ইয়াতো যাব পাৰে। আৰু আপোনালোকে এইটোতো চাব পাৰে https://www.sbico.in/careers in details and update, ইয়াত আপোনালোকে সকলোখিনি তথ্য পাব। এতিয়া ভেকেঞ্চি সম্পৰ্কত জানি লওক। ভেকেঞ্চি চাওক কেটেগৰী ৱাইজ ভেকেঞ্চি চাব। ইয়াত 2 প্ৰকাৰৰ ভেকেঞ্চি আছে, ৰেগুলাৰ ভেকেঞ্চি আৰু বেকলগ ভেকেঞ্চি। এতিয়া SCৰ বাবে ৰেগুলাৰ ভেকেঞ্চি আছে 240, বেকলগ ভেকেঞ্চি আছে 30, টোটেল আছে 270 মানে STৰ কাৰণে 270 পোষ্ট আছে। তাৰে ST নেক্সট চাওক STৰ কাৰণে ৰেগুলাৰ ভেকেঞ্চি 120, বেকলগৰ বাবে 11, টোটেল হ'ব 131। OBCৰ বাবে আছে 432 ৰেগুলাৰ ভেকেঞ্চি আৰু বেকলগ আছে 32, অল টোটেল 464। নেক্সট EWS মানে ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে ৰেগুলাৰ ভেকেঞ্চি আছে 160, বেকলগ ভেকেঞ্চি নাই। আৰু আনৰিজাৰ্ভৰ বাবে আছে 648, বেকলগ ভেকেঞ্চি নাই। নেক্সট আহিলে টোটেল ভেকেঞ্চি, ৰেগুলাৰ ভেকেঞ্চি হ'ল 16,000 আৰু বেকলগ ভেকেঞ্চি হ'ল 73, অল টোটেল
1673 হ'ল ইয়াত খালী পোষ্ট। ইয়াৰ লগতে আপোনালোকে এটা কথা চাব, VIHILD মানে যিসকলৰ বিশেষ কিবা ডিজেবল হয়, যিসকল বিশেষভাৱে সক্ষম হয়, যেনে মানে ভিজুৱেলি ইম্পেয়াৰ্ড হয় যিসকল, বা HI হয় হেয়াৰিং ইম্পেয়াৰ্ড, বা LD হয় যেনে লোক'ম'টৰ ডিজেবিলিটি, এনেকুৱা ধৰণৰ যিসকল আছে তেখেতসকলৰ বাবেও ইয়াত কিন্তু যথেষ্ট সংখ্যক পোষ্ট আছে। এতিয়া চাওক, VI বাবে আছে ৰেগুলাৰ ভেকেঞ্চি 16 আৰু বেকলগ 2, HI বাবে 16, বেকলগ 20, LDৰ বাবে 16,500, অল টোটেল VI 18, HI 36, LD 21, গতিকে ইমানখিনি পোষ্ট তেওঁলোকৰ বাবেও খালী আছে। ঠিক আছে, এতিয়া আপোনালোকে সবিশেষ তথ্যখিনি আপোনালোকে ইয়াত চাই ল'ব, যিহেতু চাৰ্টিফিকেটখিনি কেনেকৈ দিব লাগিব সেইখিনি কথাও ইয়াতে আছে। এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক, এছেঞ্চিয়েল একাডেমিক কোৱালিফিকেশ্যন এজ অন 31/12/2022, মানে 31/12/2022 ভিতৰত আপুনি গ্ৰেজুৱেট হ'ব লাগিব। অৰ্থাৎ আপোনাৰ যদি স্নাতক ডিগ্ৰী আছে তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰিব, এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। আৰু লাষ্ট ছেমিষ্টাৰত যিসকলে পঢ়ি আছে তেখেতসকলেও কিন্তু এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে আৰু কেইটামান ইয়াত দিয়া আছে, সেইটো চাওক, চাৰ্টিফিকেট প্ৰচেছিং কোৱালিফিকেশ্যন চাচ এজ মেডিকেল ইঞ্জিনিয়াৰিং, চাৰ্টাৰ্ড একাউণ্ট, কষ্ট একাউণ্ট, সেইসকলেও কি কৰিব পাৰিব, এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। অৰ্থাৎ জেনেৰেল BA হ'লেও আপুনি পাৰিব, আৰু যদি আপুনি মেডিকেল ইঞ্জিনিয়াৰিং, চাৰ্টাৰ্ড একাউণ্টেণ্ট হয়, কষ্ট একাউণ্টেণ্ট হয়, তেতিয়াও আপোনালোকে কি কৰিব পাৰিব, এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আপোনালোকে কেটেগৰী ৱাইজ কোড নাম্বাৰ চাওক। কেটেগৰীবিলাকৰ আমাৰ কেটেগৰী ৱাইজ ইয়াত কোড নাম্বাৰ দিয়া আছে। কেটেগৰী চাওক, SC কোড হ'ল 01, আৰু SCৰ হ'ল 02, SCৰ 03, SC HI, এইখিনি মানে আপোনালোকে মন কৰিছে হিয়াৰিং ইম্পেয়াৰ্ড বা ডিজেবিলিটিখিনিৰ কাৰণে SC 05। কেটেগৰী চাওক, ST 06 জেনেৰেলৰ বাবে, মানে যিসকল যিসকল ST কেণ্ডিডেট, কিন্তু ST স্পেচিয়েল LD VI এইবিলাকৰ বাবেও কোড নাম্বাৰ আছে। OBC বাবে কোড নাম্বাৰ চাওক 11, OBC LD বাবে 12, OBC VI বাবে 13, OBC HI বাবে 14, OBC DNE বাবে 15। কেটেগৰী ৱাইজ জেনেৰেলৰ চাওক কোড নাম্বাৰ 16, আৰু জেনেৰেলৰ যদি তেওঁ LD হয় তেতিয়াহ'লে 17 হ'ব কোড নাম্বাৰ। ঠিক তেনেকৈ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কোড নাম্বাৰ হ'ল 21। এইখিনি ইয়াত দিয়া আছে। আপোনালোকে এই যিখিনি কোড নাম্বাৰ, এইখিনি আপোনাক বিশেষকৈ যেতিয়া আপুনি অনলাইন কৰিব তেতিয়া এই কোড নাম্বাৰ দিব লাগিব আপুনি, গতিকে কোড নাম্বাৰখিনি আপোনালোকে ভালকৈ চাই ল'ব এপ্লিকেশ্যন কৰাৰ আগত। নেক্সট আহিলে এপ্লিকেশ্যন ফিজ এণ্ড ইণ্টিমেশ্যন চাৰ্জেছ, নন ৰিফাণ্ডেবল এপ্লিকেশ্যন ফিজ, সেইটো আপোনালোকে মন কৰিব। আৰু চাওক, এপ্লিকেশ্যন ফিজ উইল বি 750 ফৰ জেনেৰেল EWS OBC candidates and nil for SC ST PWBD candidates, অৰ্থাৎ SC ST PWD কেণ্ডিডেটৰ বাবে ফিজ নাই, কিন্তু জেনেৰেলৰ বাবে বা EWSৰ বাবে বা OBC বাবে ফিজ হ'ল 750, আৰু এই ফিজ আপোনালোকৰ কিন্তু ঘূৰাই দিয়া নহয়, সেইটো মন কৰিব। নেক্সট আহিলে নাম্বাৰ অফ চান্সেছ। এতিয়া চাওক, যিহেতু এই যিটো পৰীক্ষা মানে পিঅ'ৰ SBI পিঅ'ৰ যিটো পৰীক্ষা, এই পৰীক্ষাটো দিয়াৰ আপোনালোকৰ চান্স আছে। চান্স আপোনালোকে কোনে কেইটা পাব সেইটো ইয়াত এটা গুৰুত্বপূৰ্ণ কথা হয়। কেটেগৰী ৱাইজ চান্স দিয়া থাকে। চাওক, জেনেৰেল EWSে কেটেগৰী ৱাইজ চান্স পাব মেক্সিমাম পাৰ্মিচিবল নাম্বাৰ অফ চান্সেছ 4, মানে 4বাৰ আপোনালোকে পৰীক্ষাত দিব পাৰিব। জেনেৰেল PWBD EWS PWBDৰ বাবে 7বাৰ দিব পাৰিব আপোনালোকে, আৰু OBCৰ বাবে 7, OBC PWBDৰ বাবেও 7, SC PWBD ST আকৌ PWBD এওঁলোকৰ কোনো ৰেষ্ট্ৰিকশ্যন নাই, মানে এওঁলোকে 10 বাৰো এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। এতিয়া ইয়াত এটা কথা যিহেতু কৈছে, চান্সৰ কথাটো আপোনালোকে মন কৰিব। ইয়াত যদি আপোনালোকে মেইন এটেম্প কৰিছে, সেই মেইন এক্সামটোৰ কথাহে ইয়াত কোৱা হৈছে। প্ৰিলিমিনেৰী আপুনি কেইবাৰ দিব ইয়াত কোনো ধৰণৰ ধৰা বন্ধা নাই, কিন্তু মেইন এক্সামৰ কথাটোহে ইয়াত কোৱা হৈছে। মানে আপুনি যদি 4বাৰ মেইন এক্সামত অৱতীৰ্ণ হৈছে আৰু আপুনি যদি জেনেৰেল, তেতিয়াহ'লে নেক্সট বাৰ আপুনি আৰু এই পৰীক্ষা দিব নোৱাৰে। ঠিক আছে,
এপ্লাই কেনেকৈ কৰিব চাওক কেণ্ডিডেটছ কেন এপ্লাই অনলাইন অনলি ফ্ৰম 22/9/2022 to 12/10/2022 no other mode of application will be accepted গতিকে এইখিনি আপোনালোকে মন কৰিব ভালকৈ এইখিনি আপোনালোকে চাই ল'ব যেটো গাইডলাইনছ নোচোৱাকৈ কেতিয়াও এপ্লাই নকৰিব এজ লিমিট আপোনালোকে চাওক 1/4/2022 চনৰ ভিতৰত 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰৰ যিসকল কেণ্ডিডেট আছে তেওঁলোকে এই পৰীক্ষাৰ বাবে আবেদন কৰিব পাৰিব এতিয়া কেটেগৰি ওয়াইজ যেহেতু ৰিলেক্সেশন থাকিব ৰিলেক্সেশনো আপোনালোকে চাই লওক শিডিউল কাষ্ট শিডিউল ট্ৰাইবছ তেওঁলোকৰ বাবে ৰিলেক্সেশন আছে 5 ইয়াৰ্ছ আদাৰ বেকৱাৰ্ড ক্লাसेस তেওঁলোকৰ বাবে 3 ইয়াৰ্ছ পাৰ্সনছ উইথ বেঞ্চমাৰ্ক ডিজেবিলিটি তেওঁলোকৰ বাবে আছে 15 ইয়াৰ্ছ পিডব্লিউডি OBC বাবে 13 ইয়াৰ্ছ PWBD জেনাৰেল EWS ৰ বাবে আছে 10 ইয়াৰ্ছ গতিকে এক্স সাৰ্ভিসমেনৰ বাবেও আছে 5 ইয়াৰ্ছ গতিকে এইখিনি আপোনালোকে ইয়াত চাই ল'ব আপোনালোকে সিলেকশন প্ৰসিডিউৰটো চাওক যেটো সিলেকশন প্ৰসিডিউৰ ইতিমধ্যে কৈছোৱে যে তিনটা ফ্ৰেজত এক্সাম হয় সিলেকশন হয় গতিকে তিনটা ফ্ৰেজৰে প্ৰথম ফ্ৰেজটোত প্ৰিলিমিনাৰী এক্সামিনেশ্যন হ'ব এই প্ৰিলিমিনাৰী এক্সামিনেশ্যনত আপোনালোকৰ কি কি আহিব সেইখিনিও চাই লওক যেটো বহুতে ভিডিও চাই পিছত আপোনালোকে প্ৰশ্ন সুধে যে কি আহিব বা কেনে ধৰণে এক্সামটো হয় কিন্তু আপোনালোকে সবিশেষ তথ্যখিনি সদায় হেতু কাৰণে নটিফিকেশনত চাব এতিয়া চাওক প্ৰিলিমিনাৰী এক্সামিনেশ্যন যেটো আপোনালোকৰ হ'ব 100 মাৰ্কছৰ এই প্ৰিলিমিনাৰী এক্সামিনেশ্যনৰ বাবে আপোনালোকৰ টেষ্ট কি আহিব চাওক ইংলিশ ল্যাঙ্গুৱেজ থাকিব ইংলিশ ল্যাঙ্গুৱেজত নাম্বাৰ অফ কুৱেশ্যন থাকিব 30 তাৰ পিছতে কোৱান্টিটেটিভ এপ্টিটিউডত থাকিব 35 আৰু ৰিজনিং এবিলিটি থাকিব 35 মানে অল টোটাল আপোনালোকৰ কুৱেশ্যন থাকিব 100 টোটাল ম্যাক্সিমাম মার্কস 100 থাকিব আৰু ডিউৰেশন 1 আৱাৰ মানে 20 মিনিটস কে থাকিব মেইনত আপোনালোকৰ কি থাকিব চাওক ফেজ 2 ত আহিব মেইন এক্সামিনেশ্যনত আপোনালোকৰ ডেসক্ৰিপটিভ টাইপ কুৱেশ্যনো থাকিব মন কৰিব কথাটো আৰু ইয়াত আপোনালোকৰ অবজেক্টিভ টেষ্টত দা ডিউৰেশন অফ অবজেক্টিভ টেষ্ট ইজ 3 আৱাৰ্ছ and it consists of 4 sections of total 200 marks there will be separate training to every section timing to every section it is how name of the test reasoning and computer aptitude ot apnalokor ahibo question 40 marks 50 আৰু duration থাকিব 50 minutes ইয়াত মন কৰিব প্ৰতিটোৰে বাবে আপোনাক সময় বেলেগে দিয়া হ'ব data analysis and interpretation ত থাকিব 30 question 50 marks আৰু 45 minutes general economy banking awareness ot 50 marks 50 question 60 marks আৰু 45 minutes next english language ot apnar thakibo 35 maximum marks 40 আৰু duration 40 minutes total hol 155 question marks maximum marks ahibo 200 আৰু duration thakibo 3 hours ঠিক আছে next descriptive paper এখন ইয়াত থাকিব যেহেতু english language or ওপৰত থাকিব letter writing and essay এই descriptive যিখন পেপাৰ তাত দুটা কুৱেশ্যন থাকিব মাত্ৰ মার্কস থাকিব 50 আৰু টাইম দিব আপোনালোকক 30 মিনিটস মানে অল টোটাল আপোনালোকৰ 250 মার্কসৰ মেইন এক্সাম হ'ব এক্সামিনেশ্যন সেন্টাৰ বিলাক আপোনালোকে চেক কৰিব লাগিব বিশেষকৈ যোৰহাট গুৱাহাটী ডিব্ৰুগড় এক্সামিনেশ্যন সেন্টাৰ হয় শিলচৰটো পৰে গতিকে আপোনালোকে আপোনালোকৰ সুবিধা হোৱাকৈ এক্সামিনেশ্যন সেন্টাৰ দিব পাৰিব SBI প্ৰবেশনাৰী অফিচাৰৰ প্ৰিলিমিনাৰী এক্সামৰ কাট অফ মাৰ্ক আছিল চাওক 2021 চনত জেনেৰেলৰ 63 OBC 61.25 EWS ৰ 62.75 SC 54.75 ST 49.25 ইয়াই পে স্কেলটো আপোনালোকে চাওক যেটো SBI এই পিওৰ দৰমহা যথেষ্ট ভাল হয় গতিকে বেসিক পে চাওক ইয়াত ইনক্ৰিমেন্টটো লাগি গৈ থাকে বেসিক পে 41960 লগত বেসিক ইনক্ৰিমেন্ট যেহেতু লাগিব গতিকে ইনক্ৰিমেন্ট খিনি ইয়াত দেখুৱা হৈছে 7 month 2 years 7 month 7 yearsৰ ভিতৰত আৰু অল টোটাল পে স্কেল হ'ব গৈ 60280 মানে 41960 পৰা 60280 লৈকে হ'ল পে স্কেল গতিকে এই পদসমূহৰ বাবে আপুনি যদি আবেদন কৰিম বুলি ভাবিছে অতি সোনকালে আবেদন কৰক যেহেতু সময় যথেষ্ট কম লগতে প্ৰিপাৰেচনো আপোনালোকে যথেষ্ট ভাল ধৰণে চলাব লাগিব আজিলৈ মানে ধন্যবাদ